নমস্কাৰ সাম্প্ৰতিক অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ ষ্টুডিঅ'ত মই কুমুদ দাস এটা নতুন সংস্থা খোলা হৈছে সংস্থা খোলা হৈছে আপোনালোকে বিভিন্ন সংস্থাৰ নাম শুনিছে ছাত্ৰ সংস্থা ছাত্ৰ সংগঠন খোলাৰ তেওঁ আপোনালোকে গম পায় অথবা ৰাজনৈতিক সংগঠন খোলাৰ কথা গম পায় নিবনুৱাৰ অধিকাৰ সুৰক্ষাৰ কথা কোৱা হয় বিভিন্ন ধৰণৰ সংগঠন অসমত সুলভ বিভিন্ন উদ্দেশ্যও থাকে বিভিন্ন সংগঠনসমূহৰ কিন্তু আজি এনে এটা সংগঠনৰ কথা আমি আপোনালোকক ক'ব খুজিছোঁ যিটো সংগঠন খোলা হৈছে ভাড়াতিয়াৰ অধিকাৰ সুৰক্ষাক লৈ সেই সংগঠনটো হৈছে বৃহত্তৰ গুৱাহাটী ভাড়াতীয় অধিকাৰ সুৰক্ষা সমিতি আচলতে এনে এটা সংগঠনৰ প্ৰয়োজন হ'ল কিয় কিয় খুলিবলগীয়া হ'ল এনে এটা সংগঠন গুৱাহাটীত ভাড়াতীয়াৰ সমস্যা কি হয় সঁচাকৈয়ে গুৰুতৰ সমস্যা নেকি আৰু সেই প্ৰেক্ষাপটৰ পৰাই আলোচনা কৰাৰ প্ৰয়োজন আছে আমাৰ এই সাম্প্ৰতিক অনুষ্ঠানত আমি ভাড়াতীয়াৰ সমস্যাৰ কথা পাতিব খুজিছোঁ মালিকসকলে সন্মুখীন হোৱা সমস্যাৰ কথা পাতিব খুজিছোঁ আজিৰ এই বিশেষ অনুষ্ঠানত মই স্বাগতম জনাইছোঁ আমাৰ ষ্টুডিঅ'ত কেইবাজনো বিশিষ্ট ব্যক্তি আছে বিশিষ্ট জ্যেষ্ঠ নাগৰিক প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া আছে তেখেতক স্বাগতম জনাইছোঁ লগত উপস্থিত আছে বৃহত্তৰ গুৱাহাটী ভাড়াতীয় সুৰক্ষা সমিতিৰ বিষয়ববীয়াসকল তেওঁলোকক মই কৈছোঁ পৰেশ চন্দ্ৰ বৈশ্ব ডাঙৰীয়া উপস্থিত আছে লগত উপস্থিত আছে মিত্ৰদেৱ শৰ্মা ডাঙৰীয়া উপস্থিত আছে ৰাহুল গগৈ ডাঙৰীয়া লগতে শেৱালী পথ মেঘমল্লাৰ ফ্লেট অ'নাৰ্চ ছ'চাইটিৰ সভাপতি বিবেকানন্দ বৰা ডাঙৰীয়া উপস্থিত আছে মই আপোনালোক আটাইকে এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ মই প্ৰথমেই মিত্ৰদেৱ শৰ্মা ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ বৃহত্তৰ গুৱাহাটী ভাড়াতীয়া সুৰক্ষা সমিতি অধিকাৰ সুৰক্ষা সমিতি এনে এটা সংগঠনৰ প্ৰয়োজন কিয় হ'ল গুৱাহাটীত সঁচাকৈয়ে ভাড়া ইয়াৰ দুখ দুৰ্দশা বহুত গুণে বৃদ্ধি পাইছে নেকি নিশ্চয় পাইছে গুৱাহাটীৰ যি বৰ্তমান জনসংখ্যা বেচৰকাৰী হিচাপমতে সি বিশ লাখৰো অধিক আৰু ইয়াত যিহেতু আপোনাৰ বেছিভাগ মানুহে ভাড়াঘৰত থাকে আমাৰ হিচাপ মতে শতকৰা সত্তৰভাগ গুৱাহাটীত বসবাস কৰা মানুহ ভাড়াঘৰত থাকিব লগা হয় আৰু সেইকাৰণে যিটো সংঘাত ভাৰতীয় আৰু মালিকৰ মাজত সংঘটিত হৈছে আৰু বহু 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 ক্ষেত্ৰত দেখা গৈছে যে এই ই এটা আইন শৃংখলা জনিত পৰিস্থিতি উদ্ভৱ কৰিছে তো সেই তেনে ক্ষেত্ৰত আজি আমাৰ গুৱাহাটীত থকা সকলো ভাৰতীয়াই ভোগ কৰি অহা সমস্যাবোৰৰ ওপৰত আমাক বিভিন্ন সময়ত বিভিন্নজনে আমাক এই বিষয়ে আমাৰ লগত আমাক অৱগত কৰিলে আৰু সকলোৱে এনেধৰণৰ এটা সন্থা ভাৰতীয়াসকলৰ এটা সন্থা গঠন কৰাৰ সপক্ষে মত পোষণ কৰিলে আৰু সেইমতে আমি যোৱা সাত জুলাই দুহেজাৰ তেৰ তাৰিখে আমি দিছপুৰ মহাবিদ্যালয়ত এখন সাধাৰণ সভা পাতি আমি তাত এটা সংগঠন জন্ম দিলোঁ সেইটো হ'ল বৃহত্তৰ গুৱাহাটী ভাৰতীয় অধিকাৰ সুৰক্ষা সমিতি আৰু এই অনুষ্ঠানটোৰ আমি আৱশ্যকতা এইকাৰণেই অনু আছে বুলি ভাবোঁ যে ইয়াৰ এখন আইন চৰকাৰে বনাইছিলে সেইখন হ'ল অসম নগৰাঞ্চল ভাৰতীয় নগৰ অসম নগৰাঞ্চল ভাড়া নিয়ন্ত্ৰণ আইন ঊনৈছশ বাসত্তৰ ঊনৈছশ বাসত্তৰ হয় আৰু সেইখন কিন্তু কাৰ্যত পৰিণত হোৱা নাই আইনখন আছে কিন্তু সেইখন কোনো মালিক পক্ষই নামানে কোনো ভাৰতীয় তাৰ বিষয়ে অৱগত নহয় আৰু প্ৰশাসনেও ইয়াৰ ক্ষেত্ৰত কোনো কাণষাৰ নিদিয়ে প্ৰশাসনে ভাৰতীয়াসকল কাৰণ গুৱাহাটীৰ অধিক অধিক সংখ্যক মানুহ যিহেতু ভাড়াঘৰত থাকে তেওঁলোকৰ সমস্যাৰ বুজ ল'বৰ কাৰণে কিন্তু প্ৰশাসন বা চৰকাৰ অকণো মানে হেৰি নহয় উৎসুক নহয় নোহোৱাৰ কাৰণে আজি গুৱাহাটীৰ কিছুসংখ্যক মালিকে মই কোৱা নাই যে প্ৰত্যেকজন ঘৰৰ মালিকেই বেয়া কিছুসংখ্যক বেয়া ঘৰ মালিকে ভাৰতীয়াক অশেষ যতনো দিয়ে আৰু দিয়াৰ লগতে যতন দিয়ে মই আহিম আপোনাৰ ওচৰলৈ মই আপোনাৰ ওচৰলৈ আহিম এই মুহূৰ্তত মই পুনৰ গৈছোঁ পৰেশ বৈশ্য ডাঙৰীয়া আপোনাৰ ওচৰলৈ আচলতে আপোনালোকে যিটো সংগঠন খুলিলে বৃহত্তৰ গুৱাহাটী ভাৰতীয় অধিকাৰ সুৰক্ষা সমিতি লক্ষ্য আৰু উদ্দেশ্য কি হ'ব মালিকৰ শোষণৰ কথা আপোনালোকে কিছু পৰিমাণে কৈছে যন্ত্ৰণা ভোগ কৰিবলগীয়া হয় সেয়া নতুন কথা নহয় কিন্তু এই সংগঠনটোৱে কিদৰে ভাৰাতিয়াৰ অধিকাৰ সুৰক্ষিত কৰিব পোনপ্ৰথমতে নিউজ টাইম আছামৰ পৰিয়ালবৰ্গলৈ বৃহত্তৰ গুৱাহাটী ভাৰতীয় অধিকাৰ সুৰক্ষা সমিতিৰ তৰফৰ হৈ মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আজিৰ এই প্ৰেক্ষাপটত এই ধৰণৰ আলোচনা অতিকৈ প্ৰয়োজন আৰু প্ৰয়োজনীয়তাৰ ওপৰত ভিত্তি কৰিয়ে আপোনালোকে এক সাময়িক সিদ্ধান্ত লৈছে এই আলোচনা অনুষ্ঠিত কৰিছে তাৰ বাবে মই পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি প্ৰত্যেকেই জানো যে ভাৰতবৰ্ষত তেষষ্ঠিখন প্ৰধান চহৰ আছে আৰু তাৰ ভিতৰত এখন প্ৰধান চহৰ হ'ল গুৱাহাটী উত্তৰ পূৰ্বাঞ্চলৰ মুখ্য দুৱাৰমুখ আজি ছিকিমক বাদ দি মুখ্য দুৱাৰমুখ হিচাপে গুৱাহাটীত বিভিন্ন ধৰণৰ ব্যৱসায়িক প্ৰতিষ্ঠান গঢ়ি উঠিছে আৰু বিভিন্ন ধৰণৰ চৰকাৰী বেচৰকাৰী কাৰ্যালয় গঢ়ি উঠিছে আৰু যাৰ বাবে ভাড়াঘৰৰ চাহিদা বৃদ্ধি পাইছে এই চাহিদা বৃদ্ধিৰ সুযোগ লৈ একাংশ মালিকে ভাৰতীয়ৰ ওপৰত যি ধৰণৰ হাৰাশাস্তি কৰি আহিছে যি ধৰণৰ অন্যায় কৰি আহিছে সেই ক্ষেত্ৰত আমি অধিকাৰ সুৰক্ষা সমিতিয়ে সম্পূৰ্ণভাৱে গণতান্ত্ৰিকভাৱে ভাৰতীয়াক সুৰক্ষিত কৰিব লাগিব আৰু এই উদ্দেশ্য লৈয়ে আমি বৃহত্তৰ গুৱাহাটীক মুখ্য স্থান হিচাপে লৈ আমি অধিকাৰ সুৰক্ষা সমিতি গঠন কৰিছোঁ এইখিনিতে মই উল্লেখ কৰিব বিচাৰিছোঁ যে অসম চৰকাৰে ঊনৈছশ বাসত্তৰ চনতে অসম নগৰা অঞ্চল ঘৰ ভৰা নিয়ন্ত্ৰণ আইন তৈয়াৰ কৰিছিলে কিন্তু আজি চল্লিছ বছৰ অতিক্ৰম হৈ যোৱাৰ পিছতো এই আইনখন কাৰ্যকৰী হোৱাত যথেষ্ট পৰিমাণে লেহেমীয়া কৰিছে আচৰিত কথা হ'ল বৰ্তমান শাসন কংগ্ৰেছ চৰকাৰে আইন প্ৰণয়ন হোৱাৰ পিছৰে পৰা প্ৰায় তেইছ বছৰ কাল তেওঁলোকে শাসন ভাৰত আছে কিন্তু এই আইনখন ৰূপায়ণৰ ক্ষেত্ৰত কি কাৰণত আৰু কিহৰ বাবে অৱহেলা কৰি আহিছে আমি খুব চিন্তিত হৈছোঁ হয় মই আহিম আপোনাৰ ওচৰলৈ মই প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া মই আপোনাৰ ওচৰলৈ আহিছোঁ যে বিষয়বস্তুটো যথেষ্ট গুৰুতৰ গুৱাহাটীত এতিয়া বেচৰকাৰী হিচাপতে বিশ লাখৰো অধিক জনসংখ্যা হ'বগৈ যদি এ এই বিষয়টোক লৈ যিটো এখেতে উত্থাপন কৰিছে বা এখেতসকলে উত্থাপন কৰিব খুজিছে যে মালিক পক্ষৰ শোষণৰ বঞ্চত আহ বলি হবলগীয়া হয় একাংশ ভাৰাতীয় আহ সঁচা কথা কবলৈ গলে এইটো কথা সৰলীকৰণ কৰিব নোৱাৰি এই ক্ষেত্ৰত ব্যতিক্ৰমো দুই এটা নথকা নহয় মই আপোনাৰ ওচৰলৈ আহিছোঁ যে সঁচা অৰ্থ ভাড়াীয়াৰ অধিকাৰ আপুনি ঊনৈছশ সাতষষ্ঠ চনৰ পৰাই গুৱাহাটীত থকা বুলি মোক কিছু সময় পূৰ্বে সদৰি কৰিছিল যে এই বৃহত্তৰ বৃহৎ সময়ছোৱা আপুনি দেখিছে গুৱাহাটীত কেনেদৰে পৰিৱৰ্তন হৈছে গতিকে এইফালৰ পৰা মই যদি আপোনাক সোধো ভাড়াতীয় আৰু মালিকৰ সম্পৰ্ক দৰাচলতে কেনে হোৱা উচিত ধন্যবাদ আচলতে ঘটনাটো এনেকুৱা মই ঊনৈছশ সাতষষ্ঠি চনৰ গুৱাহাটীলৈ আহিছোঁ প্ৰথম চাকৰি সন্ধানত তাৰপিছত আহি পেলাই মই প্ৰথম প্ৰায় এবছৰতকৈ অধিক মই মোৰ দাদাৰ লগত আছিলোঁ আৰু পিছত দাদাৰ লগতেই আছিলোঁ যিমানখিনি মই গুৱাহাটীত আছিলোঁ কিন্তু তাৰপিছত মই যেতিয়া বাহিৰলৈ গুচি গ'লোঁ বাহিৰলৈ গুচি যোৱা আকৌ কেইবছৰমানৰ পিছত যেতিয়া মই গুৱাহাটীলৈ আহোঁ আহি পেলাই মই তেতিয়া পূবফৰণীয়া এটা ভাড়াঘৰত আছিলোঁ যিটো ভাড়াঘৰৰ মই ভাড়া দিছিলোঁ লাইটৰ বিলসহ মানে ঘৰটোৰ ভাড়া দুশ টকা আৰু বিল লাইটৰ বিল দিব লগা হৈছিলে মই বে বেলেগে দহ টকা অৱশ্যে সেই ৰামো নাই অযোধ্যাও নাই মই এতিয়া সেইটো কথা ক'বলৈ যোৱা নাই কিন্তু মই নিজে ভাড়াঘৰত এটা সময়ত প্ৰায় পোন্ধৰ বছৰ মই নিজে নাথাকিলেও মোৰ পৰিয়াল আছে কিন্তু ভাড়াঘৰত মই প্ৰায় পোন্ধৰ বছৰ কাল ভাড়া হিচাপে দি পেলাই আছিল আৰু তাৰপিছত মই যেতিয়া মোৰ নিজৰ ঘৰ অকণমান কৰি ল'লোঁ মথুৰা নগৰত তেতিয়া তালৈ মই নিজে অহা নাছিলোঁ যদিও ঘৰতো মই ভাড়াত দি আছিলোঁ কিছু ওচৰত তাৰপিছত নিজেও আহিলোঁ ঠিক এনেধৰণে মই এটা সময়ত নিজে ভাড়াঘৰত থাকি আকৌ পিছত মই নিজে এটা সময়ত মই ভাড়া দিয়া হ'লোঁ আৰু এটা সময়ত মই ভাড়া দিব পৰা মালিক হ'লোঁ গতিকে মোৰ পৰিস্থিতিটো অলপ বেলেগ ধৰণৰ মোৰ অভিজ্ঞতা এতিয়া দুইটা আছে সঁচা কথা ক'বলৈ গ'লে মই ভাড়াঘৰত থাকোঁতে পোৱা অভিজ্ঞতা আৰু তেতিয়া গুৱাহাটী আৰু এতিয়া মই নিজে মোৰ ঘৰত থাকি পেলাই মই এটা মোৰ এটা সৰু ঘৰ যিটো আছে সেই ঘৰটোৰ এটা অংশ মই ভাড়াত দিওঁ কথা হ'ল মোৰ অভিজ্ঞতাৰ ফালৰ পৰা মোৰ দুটা অভিজ্ঞতা আছে কিন্তু মই নিজৰ অভিজ্ঞতাৰ কথা কোৱাত আগতে মই কেইটামান কথা ক'ব লাগিব এই কথাকেইটা হ'ল গুৱাহাটীৰ এতিয়া বৰ্তমান জনসংখ্যা প্ৰায় সাতাইছ লাখ এই সাতাইছ লাখটো মই তথ্য ভিত্তিৰ ওপৰত কৈছোঁ ঊনত্ৰিছ কি একত্ৰিছ ডিচেম্বৰ দুহেজাৰ বাৰলৈকে প্ৰায় সাতাইছ লাখ জনসংখ্যা গুৱাহাটীত বসবাস কৰিছে ইয়াৰে প্ৰায় সাতত্ৰিছ সংখ্যক সাতত্ৰিছ সংখ্যক লোক ভাড়াঘৰত থাকে অৱশ্যে শৰ্মা ডাঙৰীয়া অলপ আগতে মৃতদেহ শৰ্মাই কৈছে যে প্ৰায় সত্তৰ শতাংশ ভাড়াত থাকে সত্তৰ শতাংশ ভাড়াত নাথাকে বুলি মই জানো কিন্তু তথাপিতো এটা কথা ক'ব লাগিব এই সংখ্যাবিলাক সঠিক সংখ্যা নহয় থিয় সংখ্যা নহয় উপভোক্তা এজনে কৈছেই আমি মূল কথাটোলৈ আহোঁ সংখ্যা যি নহওক আমি যদি মূল কথাটোলৈ আহোঁ যে ভাড়া ইয়াৰ সমস্যা আছে কিছুমান মালিকে তেওঁলোকক শোষিত কৰিছে বঞ্চিত কৰিছে আৰু কিছুমান মালিক ভাল আছে সেই কথাটোত আপুনি কি ক'ব নহয় নহয় কথা হ'ল কি কিছুমান তাৰ আগতে সেইকাৰণে মই কথাটো কৈছোঁ যে দুই চাৰিটা কথা আমি জানি ল'ব লাগিব এক নম্বৰ হ'ল গুৱাহাটীত যিমান ভাড়াতীয় মানুহ আছে এই ভাড়াতীয় মানুহ পুলিচৰ সাধাৰণতে প্ৰশাসনৰ ফালৰ পৰা থানাবিলাকৰ পৰা এখন এখন ভাড়াঘৰৰ মালিকক মানে যিমান সংখ্যক থাকে ভাড়াতীয়াত সেই ভাড়াতীয় মানুহবিলাকৰ নামবিলাক দিব লাগে থানাত এই অভিজ্ঞতাটো মোৰ আছে মানে কি মই এবাৰ নিজে সংগ্ৰহ কৰি আনি পেলাই মোৰ ঘৰত থকা ভাড়াৰ মানুহৰ মই সংখ্যা কেইজন মানুহৰ ফটো চটো তুলি লৈ পেলাই মই দিলোঁ দি পেলাই মই দিলোঁহে কিন্তু তাৰ ফ'ল' আপ এক যিটো পুলিচৰ ফালৰ পৰা ল'ব লাগে কথাবিলাক সঁচা নে মিছা সেইটো প্ৰশাসনে আজি পৰ্যন্ত কিন্তু লোৱা নাই মই যিমানটো জানো আৰু তাতকৈ আচৰিত কথা মই এটা সৰু উদাহৰণ দিব খুজিছোঁ এইটো প্ৰসংগত মই এবাৰ লাষ্ট চুপাৰ মাৰ্কেটত এবাৰ কিবা অন্য কামত যাওঁতে এখন দুখন কাগজ ফৰ্মবিলাক ফিল আপ ফৰ্ম দিছপুৰ পুলিচ থানাৰ মই পালোঁ সেই পুলিচ থানা মই যেতিয়া বস্তুটো অনুসন্ধান কৰি গম পালোঁ যে পুলিচৰ থানাত এনেকুৱা গুৱাহাটী মহানগৰী থানাত সেই ফৰ্মবিলাক যেতিয়া জাপ জাঁপ হৈ পেলাই থাকে উপায় নাপায় কিছুমান কাৰণত কাৰণ দিছপুৰ থানা আজি কিছুমান বছৰ আগলৈকে যিটো অৱস্থাত আছিলে আমি জানো দেখিছোঁ গতিকে তেনেকুৱা কিছুমান গৈ ফৰ্ম উটটোত পৰি আছে কোনোবাই চাউল বান্ধে কোনোবাই চেনি বান্ধে এনেকুৱা ধৰণৰ এই কথাবিলাক সত্য কথা